নামাজ পঢ়িবলৈ আহি মসজিদতেই মৃত্যু। আল্লাহৰ নাম লৈ হঠাতেই ঢলি পৰে লোকজন। এই চাঞ্চল্যকৰ ঘটনা হোজাইৰ মোৰাঝাৰৰ। চৌধুৰী বজাৰ আঞ্চলিক জামে মসজিদত উপস্থিত হোৱা আমিনুল ইছলামে এজনক গা বেয়া লগা বুলি কৈছিল আৰু সুধিছিল হেনো আজান কেতিয়া দিব। সেয়াই আছিল শেষ বাক্য। তাৰ পিছত হঠাৎ তেওঁ ঢলি পৰে আৰু মৃত্যুক আঁকোৱালি লয়। আৰক্ষীৰ তদন্তত পোহৰলৈ আহে লোকজনে দুবছৰ পূৰ্বেই হিন্দু ধৰ্মৰ পৰা ইছলাম ধৰ্মলৈ ৰূপান্তৰিত হৈছিল। মানে মানুহজন তিনিটামান বজাত আমাৰ চৌধুৰী বজাৰ আঞ্চলিক জামে মছজিদৰ সন্মুখত আহি এই মছজিদৰ চিৰিত বহিছে। বহি বহাৰ সময়ত এই আমাৰ খাদিম চাহাব আছে, এখেতে আহি পেলাই দেখিছে, দেখিছে আপুনি কি হৈছে বোলে, মোৰ অলপ অসুবিধা কৰি আছে বোলে। তেনে খাদিম চাহাবে কৈছে আপুনি তেনে মছজিদৰ ফেনৰ তলত যাওকগৈ। কৈছে আচ্ছা হ'ব যাম, নামাজৰ সময় হৈছে নেকি। তেতিয়া অলপ মানে সেই এখেত খাদিম চাহাব তেখেতৰ ৰুমত গৈছে, এই ওচৰা ওচৰি ৰুম। ৰুমত যোৱাৰ পিনে মাত্ৰ পাঁচ মিনিট গৈছে, তেখেতে এটা চিৎকাৰ চিঞৰ শুনিছে। চিঞৰ শুনি পেলাই দেখিছে এই মানুহজন পৰি গৈছে। পৰাৰ পিছত আহিছে আহিছে ইয়াৰ পিছত অহাৰ পিছত ওচৰ অহাৰ লগে লগে দেখা পাইছে আল্লাহ আল্লাহ কৈছে বোলে, কৈ পেলাই মানুহটোৱে তাত এতিয়া লগে লগে ঢুকাই গ'ল। মানুহ গৈ মানুহজনে কৈছে এখেতক কৈছে মই ৰূপহী ঘৰ পিছত এতিয়া গৈ মানে এতিয়া আত্মীয় ওলাইছে ৰূপহী মানে এখেতৰ পুৰণি গোদাম ঘৰ। আৰু এতিয়া এখেতৰ আত্মীয় মানে যে দৰ্মান্তৰ হোৱাৰ পিছত তেখেতৰ এটা বনি এজন ৰিলিজিয়াছ বনি বনাইছে। এই বনিজনী আৰু ইয়াত যাওঁ তাকে ৰূপহী এই তাৰ পৰা মানুহ আহিছে ইয়াতে আহি আমাৰ মোৰাজা থানাত এতিয়া ইয়াতে ৰিচিভ কৰিছে। পৰিয়ালৰ পৰা আঁতৰি আমিনুল ইছলামে ৰূপহীত ৰুম ভাড়া লৈ আছিল। ব্যক্তিজনৰ পৰা এটি ব্ৰিফকেছ আৰু নগদ 3,39,000 টকা উদ্ধাৰ কৰে আৰক্ষীয়ে। সিহঁতৰ ঘৰ আছিলে পুৰণি গুদাম, এতিয়া মোৰ ঘৰৰ ওচৰতে থাকে আৰু সিহঁতৰ নাম আমিনুল হক। সিহঁতৰ যথেষ্ট টকা পইচা আছে সিহঁতৰ লগতে, এতিয়া মই গম পাইছোঁ, এতিয়া মই শুনিছোঁ যে সিহঁতৰ লগত যথেষ্টমান পইচা আছিলে। অঁ সিও তাৰ আগতে হিন্দু ধৰ্ম আছিলে, এতিয়া মুছলমান হৈছে মই গম পাইছোঁ। এই সি মুছলমান হৈছে কিমান দিন হৈছে সেইটো মই ক'ব নোৱাৰোঁ, মোৰ লগতে লগ হৈছে দুবছৰমান হৈছে। কিন্তু কি কাৰণত লোকজন মোৰাঝাৰৰ চৌধুৰী বজাৰলৈ আহিছিল সেই কথা এতিয়াও পোহৰলৈ অহা নাই। দিনৰ 2:30 বজাতে চৌধুৰী বজাৰৰ পৰা আমাক কোনোবাই পাব্লিকে ফোন কৰিলে যে তেওঁ মছজিদ চৌধুৰী বজাৰ মছজিদৰ ওচৰত অচিনাক্ত ব্যক্তি এজনে পৰি আছে আৰু তেওঁলোকে অলৰেডি ঢুকাইছে, মৃত্যু হৈছে বুলি আমাক খবৰ দিয়াত আমাৰ ষ্টাফতে গ'লোঁ। ষ্টাফত গৈ তাতে ইনকুৱেৰি কৰা হ'ল আৰু বৰ্তমান অচিনাক্ত ব্যক্তি হৈ আছে আৰু তেওঁক আমি এটি ইনভেষ্টিগেশ্যন চলি আছে। মানুহটো ক'ৰ হয়, ক'ৰ পৰা আহিছে সেইটো আমাৰ ইনভেষ্টিগেশ্যন চলি আছে আৰু PMৰ কাৰণে আমি নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে। তেওঁ দবকাৰ পৰা শ্বহীদুল আলমৰ ৰিপৰ্ট, টাইম 8।